সরকার দ্বারা অনুমোদিত গার্লস হোষ্টেলৰ কাৰণে যি অনুদান আছিল আমি 2020 চনতেই ডিচেম্বৰ মাহত আমি এইটো আদায় দিয়া কৰিছোঁ। তাৰ পাছত অতি ক্ষিপ্ৰতাৰে আজি এই বিল্ডিংটো আজি উন্মোচন কৰা হ'ল। এই আধাৰ কিলাও মই কৰিছিলোঁ আৰু উন্মোচন আজি মই কৰিছিলোঁ। এইটো মিত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ ভাল হ'ব আৰু সুবিধাজনক পঢ়াৰ এটমচফেয়াৰ আগতে বহুত বাঢ়িলে আৰু আমাৰ যিটো পুৰণা বিল্ডিং আছিলে বিল্ডিংটো আমাৰ যথেষ্টখিনি ৰিপেয়াৰৰ কাৰণে ৰিপেয়াৰ কৰিবলগীয়া ব্যৱস্থা আছে। এই কথাটো মই প্ৰিন্সিপাল মহোদয়ৰ লগত কথা পাতিছোঁ কাৰণ মই 1976-77 এনেকুৱা দিনত মানে মোৰ মাহী ছোৱালী ইয়াত পঢ়ে, মই কমাৰ্চত পঢ়োঁ, তাই কমাৰ্চত পঢ়োঁ। তেতিয়া মই আৰু এই বিশ্ৰাম মেৰিত অলপখনৰ ওচৰতে আমি থিয় হৈ থাকোঁ, তাই ওলাই আহে, আমি কথা পাতোঁ। তেতিয়াৰ পৰা একেধৰণে আছে। ধৰক এতিয়া শইকীয়া অহাৰ পাছত এটা ৰিন'ভেশ্যন হৈ হৈ এটা পৰিৱেশ সৃষ্টি হ'ল। আগতে এই জেগাডোখৰ গোটেইডোখৰ খালী আছিলে, তাই যদি এনেকৈ কৰি পিছফালেদি আনঅফিচিয়েলি কমাৰ্চিয়েলি যোৱা এটা ব্যৱস্থা আছিলে, সৰু ৱাল এখন আছিলে, এইখিনি বহুত ডেভেলপ হৈছে। মই ভাবোঁ যে এইখিনিয়ে আৰু ভাল হ'ব। খালি আৰু এটা কথা মই খালি কৈ যাব খুজিছোঁ, আমাৰ এই আমি কাইলৈ জৰি বুলি নহয়, আমি সকলোৱে মিলি ইয়াত সৰু 20 ভকত দি আমি নামবোৰ আকৌ যাব পাৰোঁ, পূজা এভাগো পাতিব পাৰোঁ। এটা সুন্দৰ জেগা, ভাল এটা পৰিৱেশ হৈছে। মই ভাবোঁ যে এই জেগাডোখৰে আগন্তুক দিনত আমাৰ বহু কামত ইউটিলিটি হ'ব আৰু বৰ বিশেষ ডেভেলপ। লগতে আমি কিন্তু এটা কথা, এই যি পৰিৱেশ ভাল হৈছে, লগতে শৈক্ষিক পৰিৱেশটো এইবিলাক যেনেকৈ সুন্দৰ হৈছে, শৈক্ষিক পৰিৱেশটো আমি সুন্দৰ কৰিব লাগিব। আমি এতিয়া যোগা 7-দিনীয়া কেম্প হৈছিলে আমি গানে গড়ে যদি কি হৈছে, ইয়াৰ কাৰণে ময়ো যথেষ্ট মই হেৰি পাইছোঁ। মই এতিয়া আহোঁতে কৈছোঁ যে এবাৰ শিক্ষামন্ত্ৰীক এদিন আনি গোটেই কলেজখনৰ পৰিৱেশটো আমি দেখুৱাব লাগিব, শিক্ষামন্ত্ৰীক দেখুৱাব লাগিব। আৰু এতিয়া মই এটা গ্ৰাম দিয়াৰ কথা আছে আৰু যদি আহে পইচা আমাক এনেকুৱা কথা আছে। এতিয়া মই আমলাপাতি গাৰ্লছ স্কুলখনৰ কাৰণে মই 5 কোটি টকা দিলোঁ। স্কুলৰ কাৰণে আছিলে হায়াৰ ছেকেণ্ডেৰী স্কুল, যিবিলাক স্কুল 100 বছৰ পুৰণা, আমলাপাতি গাৰ্লছ স্কুলৰ কাৰণে মই 5 কোটি টকা দিছোঁ। আৰু কলেজৰ ক্ষেত্ৰত পইচা আহিলে মই নিশ্চয় কোনে কলেজৰ কথা দিম, দি আমি এইখিনি কৰাৰ কাৰণে আমি ব্যৱস্থা কৰিম। এইখিনিকে ক'লোঁ আৰু পুনৰবাৰ অভিনন্দন জনাইছোঁ আৰু আপোনালোকৰ দৃষ্টা এই গোটেইখিনি আগবঢ়াই লওক। মই আপোনালোকৰ ৰাতি 12টা বজাত আপোনালোকৰ লগত যিকোনো কথা, বেছি ফৰ্মেলিটিজ নাই, বেছি MLA হেৰিও মই কৰিব খোজা নাই। এই কলেজখন পবিত্ৰ কলেজখনৰ এই ছাতিটোৰ তলতে আজি আহি মই পঢ়া শুনা কৰি আজি মই এইডোখৰ পাইছোঁ। সেইকাৰণে কলেজখনৰ পবিত্ৰতাটোৰ প্ৰতি মোৰ যথেষ্ট সন্মান আছে আৰু মই আগন্তুক যিমান দিনলৈকে পাৰোঁ মোৰ এই পবিত্ৰতাটো মই ৰখা।